চৰাইদেউ জিলাৰ খাপেখাতি আৰক্ষী থানাৰ অন্তৰ্গত চতিয়নাগুৰিত আজি বৰহাটৰ পৰা মাছ কঢ়িয়াই অনা AS-23CC-9180 এখন মটো গোল্ড AC গাড়ী নিয়ন্ত্ৰণ হেৰুৱাই ঐতিহাসিক ধুদৰ আলিৰ ওপৰত বাগৰি পৰে, যাৰ ফলত গাড়ীখনৰ চালক ছাৰ্ভাৰ আনচাৰীয়ে বুকুত আৰু হাতত দুখ পায়। দুৰ্ঘটনাত কথমতে প্ৰাণ ৰক্ষা পৰে কেইবাজনো পথচাৰী। চালক আনচাৰীয়ে জনমতে গাড়ীৰ সন্মুখত হঠাৎ দুটা গৰু ওলাই দিয়াৰ ফলত নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰত গাড়ীখন বাগৰি ধৰে। দুৰ্ঘটনাত কথমতে প্ৰাণ ৰক্ষা কেইবাজনো পথচাৰী। চালক আনচাৰীয়ে জনমতে গাড়ীৰ সন্মুখত হঠাৎ দুটা গৰু ওলাই দিয়াৰ ফলত নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ওপৰত গাড়ীখন বাগৰি পৰে। বৰহাটৰ আলি নামৰ মাছ ব্যৱসায়ীজনৰ পৰা সোণাৰী ইদুৱা নামৰ মাছ ব্যৱসায়ীজনে মাছ আনিছিল বুলি জানিব পৰা গৈছে গাড়ীখনক। ঘটনাস্থলীত তাৎক্ষণিকভাৱে সাপেখাতি আৰক্ষী উপস্থিত হৈ চালকগৰাকীক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। আলি বুলি মানুহজন আছে, অকল আলি আলি বুলি মই নাম ক'লৈ নিব? সোণাৰী গাঁৱলৈ। ঈদ বুলি নাম আছে, ঈদ মানুহজনৰ নাম, ঈদ হয় মালিকৰ নাম। এতিয়া আপোনাৰ নিজৰ গাড়ী নেকি এখন? নিজৰ, তেওঁ নিজৰ না, এখন আপোনাৰ নিজৰ গাড়ী নেকি? মালিকৰ নিজৰ। মালিকৰ? আপুনি ঈদ বুলিয়ে জানেনে নামটো নাজানে? ঈদ আনচাৰী। ঈদ আনচাৰী। এতিয়া কথাটো কেনেকৈ পালি খাবলৈ পালে মাছৰ গাড়ীখন? গৰু দুখন পটককৈ আহি গ'ল আগত। মই গৰুটো দুটা বচাবলৈ, দুটা আহিলে গৰু দুটা বচাবলৈ মানে অলপ কাটিলোঁ, গাড়ীটো ইমবেলেঞ্চ হ'ল। চৰাইদেউৰ পৰা পৰিস্মিতা ফুকনৰ ৰিপৰ্ট, NE Bharat 24। NE Bharat 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 86386-61821 আৰু 88128-31556 নম্বৰত। NE Bharat 24ৰ উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ।